এই নাট্যবর্ষত অন্যতম এখন উল্লেখযোগ্য ভ্রাম্যমান থিয়েটার আছিলে ৰাজতিলক। ৰাজতিলকে অসমৰ বিভিন্ন প্ৰান্তত ইতিমধ্যেই নাট প্ৰদৰ্শন কৰিছে আৰু তাৰ ভিতৰত যিসকল অন্যতম অভিনেতা অভিনেত্রী আছিলে তাৰ ভিতৰত এগৰাকী হৈছে চম্পক শৰ্মা। অসমৰ ভ্রাম্যমান থিয়েটাৰৰ যাক আমি বাদশাহ বুলি সকলোৱে জানো, বাদশাহ বুলি কওঁ, সেইগৰাকী চম্পক শৰ্মা বৰ্তমান মোৰ কাষত আছে। 2023-24 নাট্যবর্ষত ৰাজতিলক থিয়েটাৰত আসলে বলিষ্ঠ অভিনয়ে সকলোৱে হৃদয় জয় করা চম্পক শৰ্মা মোৰ কাষত আছে। এবার অর্ধনারী নাটখনে ইতিমধ্যে বিপুল জনপ্রিয়তা লাভ কৰিছে আৰু অনাগত সময়তো তেওঁ কোনখন থিয়েটাৰত যাব, তেওঁৰ কাৰ্যক্ৰমণিকা কি, সেই সন্দৰ্ভতো আমি জানিবলৈ চেষ্টা কৰিম। বৰ্তমান মা মোৰ কাষত আছে, তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আপুনি এই বৰ্ষত কেনেধৰণৰ কি সহায় পালে। এতিয়াতো আমাৰ 2023-24 বৰ্ষৰ সামৰণি ফালে আমি গৈ আছোঁ আৰু এটা মাহৰ পিছতে আমাৰ বুলিয়ে নহয় অসমৰ প্ৰায় থিয়েটাৰবিলাকেই সামৰণি পৰিব। মই ৰাজতিলক থিয়েটাৰত আছোঁ। এবাৰ আমাৰ 3খন নাটক দৰ্শকে ভালকৈ আঁকোৱালি লৈছে, 3খন ভিন্ন সুৰীয়া নাটক, ভিন্ন চৰিত্ৰত মই 3টা চৰিত্ৰত অভিনয় কৰিছোঁ। অভিনয় কৰি মই খুবেই ভাল লাগিছে মোৰ। আচলতে কি, আমি অভিনেতা, অভিনেতাৰ ভোক নমৰে সহজে, তথাপিতো এই এবছৰীয়া যিটো ভোক, সেইটো ভোক মাৰিবলৈ সক্ষম হৈছোঁ যেন লাগে। আমাৰ সাতৰঙী সংগিনী, অৰ্ধনাৰী দুই আৰু বুৰ্বক কলিজা, 3খন নাটক দৰ্শকে খুব ভালকৈ আঁকোৱালি লৈছে আৰু এতিয়া পৰীক্ষাৰ ছিজন, চাৰিওফালে পৰীক্ষা চলি আছে, তাৰ মাজতো দৰ্শকে আহি আমাৰ নাট উপভোগ কৰিছে। ই আচলতে আমাৰ কাৰণে আচলতে খুব এটা ভাল খবৰ। মই অহাবাৰ ৰাজতিলকত নাথাকোঁ, দুবছৰ ইয়াত মই থাকিলোঁ, কাম কৰিলোঁ, ভাল লাগিল। মই অহাবাৰ এখন ৰাজতিলকত থাকি এই দুবছৰ না ভাল লাগিল। প্ৰথম বছৰ থাকি ভাল লগাৰ বাবেই দ্বিতীয় বছৰ থাকিলোঁ আৰু একেখন থিয়েটাৰতে 2-3 বছৰৰ ওপৰত থাকিবলৈ গ'লে অকণমান নিজৰো কিবা বেয়া লাগে, অকণমান চেঞ্জ এটা কৰিলেও অকণমান এটা ডিফাৰেঞ্চ কিবা এটা পোৱা যায়। অহাবাৰ মই এখন নতুন থিয়েটাৰলৈ গৈ আছোঁ, ৰাজ লক্ষ্মী থিয়েটাৰ, পাঠশালাৰ পৰা জন্ম হ'ব। গতিকে নতুন থিয়েটাৰ বহুত ৰিস্ক আছে, তাৰ মাজেদি এটা সাহস কৰিছোঁ, চাওঁ কি কৰিব পাৰোঁ। আৰু মোৰ বিশ্বাস, মোৰ যিখিনি অভিজ্ঞতা হৈছে ভ্রাম্যমানত, মোৰ এই 35 বছৰ চলি আছে, অভিজ্ঞতাৰ পৰা মই যিখিনি কৰিব পাৰোঁ, মই ইতিমধ্যে 2খন থিয়েটাৰ জন্মক্ষেত্ৰত বহুখিনি আগভাগ লৈছিলোঁ, যেনে বৃন্দাবন আৰু ৰাজমুখত, 2খনে প্ৰথম বছৰতে এষ্টাব্লিছ হৈ গৈছিল। মোৰ এটা বিশ্বাস আছে ৰাজলক্ষ্মীকো মই তেনেকৈ এষ্টাব্লিছ কৰিব পাৰিম। হয়, নতুন দিনো আহি আছে, নতুন প্ৰজন্মৰ কাৰণে কেনেধৰণৰ আগবাঢ়ি যোৱাটো বিচাৰে বা পৰামৰ্শ আগবঢ়াব? চাওক, আগবঢ়াওক মানে কি, নতুন প্ৰজন্ম এতিয়া নতুন নতুন শিক্ষাৰে তেওঁলোক পৰিপুষ্ট হৈছে আৰু মই হৈছোঁ কালচাৰেল লাইনৰ মানুহ, তাৰ মাজেদি সমাজ সংস্কাৰৰ কাৰণে 2-1খন মই নাটক লিখোঁ, তাৰ মাজেদি মই যিখিনি পাওঁ আমি নতুন চামক এটা ভাল গতিৰে আগবাঢ়ি যোৱাটো বিচাৰোঁ। আৰু এতিয়া আপোনাৰ অত্যন্ত মানে কম্পিটিটিভ এটা মানুহৰ জীৱনবিলাক তেনেকুৱা হৈ পৰিছে, প্ৰত্যেকটো ক্ষেত্ৰতে বহুত কষ্ট কৰিব লাগে আৰু একাগ্ৰতা লাগে, ধৈৰ্য লাগে। নতুন প্ৰজন্মক এটাই ক'ম যে যিটোতে তেওঁলোকে পাৰদৰ্শিতা দেখুৱাব খোজে বা তেওঁলোকৰ টেলেণ্ট আছে, তাত ধৈৰ্য নেহেৰুৱাই একাগ্ৰতাৰে কাম কৰি যাওক। আচলতে ফল পাবলৈ সদায় অকণমান সময় লাগে, সেই সময়খিনি ধৈৰ্য ধৰাটোহে ডাঙৰ কথা। মই আজি আপুনি মোৰ ইণ্টাৰভিউ ল'ব পৰা এটা মানুহ যে মই হৈছোঁ, মোৰ বহু কষ্ট, ঘাত প্ৰতিঘাত মোৰ ওপৰত পাৰ হৈছে, কিন্তু মই ধৈৰ্য হেৰুৱা নাছিলোঁ, মই কাম কৰি আছোঁ, কৰি থাকিম, ভাগৰুৱা নাই। আৰু হয়তো 2-3 বছৰ থকাৰ পিছত মই নিজেই মই ভ্রাম্যমানৰ অভিনয়ৰ পৰা মই অৱসৰ ল'ম, কিন্তু ল'লেও অভিনয় কেতিয়াও শেষ নহয়, মৃত্যুৰ আগদিনাখনলৈকে মানুহে ইচ্ছা কৰিলে অভিনয় কৰি থাকিব পাৰে। আমি বাস্তৱ জীৱনতো বহু ক্ষেত্ৰত আমি অভিনয় কৰিব লগা হয়, মই যেনিবা প্ৰফেচনেলি অভিনয় কৰোঁ, কিছুমানে নকৰে, কিছুমানে বাস্তৱত সঁচা জীৱনত কিছুমান অভিনয় হয়, ঘৰত মানুহ এটা আহিছে কথা পাতিবলৈ ইচ্ছা নাই, নাথাকিলেও আপুনি নাহাঁহো বুলি ক'লোঁ, বেকাবেকিকৈ হাঁহি হ'লোঁ, সেইটো এটা এজ কাইণ্ড অফ এক্টিং, আপুনিও এক্টিং কৰিব জানে,
গতি আমি যে প্রফেশনালি মঞ্চত মঞ্চস্থ করো আর কিছু বাস্তব জীবনত অভিনয় করে, গতি অভিনয় মানুষের গাত থাকিব আছে, আর মূল যেহেতু এটা প্রফেশন মানে এই কাম করিয়ে মূল জীবনের বেশি সময়খিন পার করছো, গতি মানে শেষের দিনটলকে মানে এই মাধ্যমটোর মানে পরোক্ষ প্রত্যক্ষ যে নহক মানে জড়িত হয়ে থাকি হয় ভ্রাম্যমান জগতের এগারী বাদশাহ চম্পক শর্মা।